খেতিয়ক খেতিয়ক কৰি মই খেতি কৰি মই ভাল পাওঁ কিন্তু মই কোনো সুবিধা পোৱা নাই সুবিধা নাপালেও কিবা গৰু ছাগল বেছি হওক গছ গছনি বেছি হওক লেবাৰ চাৰিজন চলাই আছোঁ চাৰিশ টকা হাজিৰে সিহঁতৰ সেইটোৱে মই ধৰ্ম বুলি লৈছোঁ যে সিহঁতে কৰ্ম সংস্থা চাৰিজনে পাইছে কিন্তু চৰকাৰৰ পৰা মই একো পোৱা নাই যদি অলপ সুবিধা পালোঁ হয় হয়তো আৰু মই দহ বিঘা কৰিলোঁ হয় মই ইয়াতে আঠ বিঘা মাটিত এই তামোলৰ লগতে পটল খেতি কৰিছোঁ আৰু ওচৰত তাৰমানে এইখিনি চাইডেদি আনাৰস খেতি আছে কল খেতি আছে ভাত কেৰেলা আছে তিতা কেৰেলাও আছে অমিতা দুই চাৰিজোপা আছে মৰি যায় এইকাৰণে বেছিকৈ কৰা নাই খেতি কৰিব মন কৰিব লাগিব মন নাই খেতি কৰিবৰ কাৰণে কাৰণ চাৰিশ টকা হাজিৰা লগাব লাগে আমি বিছ টকা কেজি বটল বেচন আগুৰি এতিয়া মধ্যভোগী খাই চিনে কি কৰিছে আমি বেছবা কেজি বিশ টকা কেজি আৰু পিছে আমি কিনিব টকা কেজি কিনি আনো কিবা পাম বুলি এটা আশা এইটো নাজানো হুৰা হুৰা বৃদ্ধি হৈছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী শাক পাচলি আদিৰ দাম কিন্তু প্ৰকৃত কৃষকে পাইছেনে ইয়াৰ উচিত মূল্য় আমি বৰ্তমান উপস্থিত আছো তামোলপুৰ জিলাৰ এগৰাকী উদ্যমী কৃষকৰ ওচৰত তামোলপুৰ জিলাৰ হাহপুৰ গাঁওস্থিত এগৰাকী কৃষকৰ ওচৰত আৰু এনেদৰে কৃষি কাৰ্য চলাইছে তেওঁক কেইবাবিঘা মাটিত এনেদৰে কৃষি কাৰ্য কৰি জীৱন জীৱিকা চলাই গৈছে বা বহুকেইগৰাকী লোকৰ আচলতে পৰিয়াল চলাই গৈছে এইগৰাকী কৃষকে মোৰ কেমেৰা সহযোগীক যদি সম্ভৱ হয় কিছু আগলৈ আহিবলৈ মই অনুৰোধ জনাইছো আৰু মোৰ ওচৰত কৃষকগৰাকী আছে মই পোনে পোনে তেওঁৰ লগত কথা পাতিবলৈ যত্ন কৰিম দাদা আপুনি অকণমান যদি ওচৰলৈ আহে আমি দেখিছো আপুনি যথেষ্ট ইয়াত খেতি কৰিছে বিভিন্ন কি কি কৰিছে ইয়াতে পটল কৰিছো ভাতকেৰেলা তিতা কেৰেলা অমিতা ভোল কেনেকুৱা হৈছে লাভান্বিত হৈছে নে নাই নাই লোচকানত আছো লোচকান কেনেকুৱা দামত বিক্ৰী কৰিছে বিশ টকা বিশ টকা কিলো হেৰি এই পটল ত্ৰিশ টকা কেজি ভাতকেৰেলা দহ টা কেজি কৃষি পথাৰৰ পৰা লৈ যায় নিজে চিঙি লৈ যায় লৈ যায় হয় বজাৰতো যথেষ্ট দাম আমি দেখিছো কলে যে বিছ টকা কিলো আপুনি পটল বিক্ৰী কৰিছে কিন্তু বজাৰত ষাঠি টকাৰ পৰা আশী টকা কিলো এইটো আৰু এতিয়া

আহান জন যে গাঁৱে গৈ যদি ঘূৰি ফেলে কৃষকক এইটো মোৰ নিচিনা বহুত কৃষকে লাভান্বিত হ'ব আপুনি একোৱে পোৱা নাই নেকি একোৱে পোৱা নাই আমি কৃষকগৰাকীৰ লগত কথা পাতিলেও তেওঁ আচলতে মনৰ দুখত অতি দুখেৰে তেওঁ আমাক জনাইছে যে তেওঁ এতিয়ালৈকে চৰকাৰৰ পৰা কোনো ধৰণৰ আঁচনি পাবলৈ সক্ষম হোৱা নাই তেওঁ নিজৰ একানপতীয়া চেষ্টাত এনেদৰে বিগত বহু বছৰ ধৰি কৃষি কাৰ্য চলাই গৈছে আৰু উল্লেখনীয় বিষয়টো যথেষ্ট কষ্ট কৰি এই কৃষকসকলে কৃষি কাৰ্য সম্পন্ন কৰে কিন্তু ইয়াৰ উচিত মূল্য তেওঁলোক তেওঁ কিছু সময় আগত আমাক জনালে যেতিয়া তেওঁ এতিয়ালৈকে উচিত মূল্য পাবলৈ সক্ষম হোৱা নাই অতি কম দামত সামগ্ৰীসমূহ বিক্ৰী হয় কিন্তু আচৰিত কথা বজাৰত সেই সামগ্ৰীসমূহৰ জুই চাই দাম আৰু যি জুই চাই দামৰ কাৰণে সৰ্বসাধাৰণ লোকৰ মাধমাৰ সোধাইছে একাংশ মধ্যভোগীয়ে কিন্তু কৃষকসকলে উচিত মূল্য পাবলৈ সক্ষম হোৱা নাই মই পুনৰ উল্লেখ কৰিছোঁ এইটো কথা যে এই ক্ষেত্ৰত যোগান বিভাগ বা চৰকাৰে বিধিগত ব্যৱস্থা লোৱাৰ প্ৰয়োজন আহি পৰিছে যোগান বিভাগে নজৰ দিয়াৰ প্ৰয়োজন আহি পৰিছে কৃষি বিভাগে নজৰ দিব লাগে এইসকল কৃষকক যাতে তেওঁলোকে সুবিধা পায় কৃষি ক্ষেত্ৰত কৃষি কাৰ্য সম্পন্ন কৰাত যাতে তেওঁলোকে সুবিধা পায় আৰু তেওঁলোকে যাতে আৰু ভৱিষ্যতে কৃষি কাৰ্য আহ চলাই যাব পাৰে বা তেওঁলোকৰ সামগ্ৰীসমূহৰ যাতে উচিত মূল্য পায় এই ক্ষেত্ৰত কৃষি বিভাগ বা যোগান বিভাগ বিভাগীয় কৰ্তৃপক্ষই চৰকাৰে নজৰ দিয়াৰ যথেষ্ট প্ৰয়োজনীয়তা আহি পৰিছে